কেঁচা ঘাঁহটো মানে আমি এক টাইম দিওঁ আৰু খাবলৈ। মই ফাৰ্ষ্ট টাইম দেখিছোঁ ইয়াত কলমৌ, কলমৌ দিছে এইটো পানী কলমৌ। হয় মানে এইটো আমি দুপৰীয়া টাইমত মানে অলপ অলপকৈ খাব দিওঁ আৰু। এইটো গাহৰি মানে কেঁচা ঘাঁহটো খোৱালে ভাল হয়, কেঁচা ঘাঁহ লাগে, কেঁচা ঘাঁহটো লাগে লাগে। ৱেট কিমানমান আহিব এইটো আপোনাৰ এইবিলাক? এইটো এইখিনি দাবিনী গাহৰিটো ইহঁতৰ ডাঙৰ কেইটা আপোনাৰ 60 আৰু ইহঁতে ডাঙৰ কেইটা 60, ইহঁত 50 মানকৈ হ'ব। আপোনালোকে যদি কলমৌ শাক পাব পাৰে তো কলমৌ শাকটো খোৱালে বেছি ভাল। এবাৰ চাওক বহুত ফাৰ্মত এতিয়া কলপাতো খোৱা দেখিছোঁ। কলপাতো দিব পাৰে, কলপাতো দিব পাৰে। তাৰপিছত পুখুৰীত এটা হয় নেওঠনি বুলি, নেওঠনি দিব পাৰি। হয় এতিয়া সেইটো পাব লাগে ওচৰত কলমৌ শাক, কলমৌ শাক আনিছে। এইটো পানী কলমৌটো, এইটো পানী কলমৌ মানে মানুহে খোৱা কলমৌটো আৰু। বৰ্তমান আপোনাৰ ফাৰ্মত কেবিন কেইটামান আছে এতিয়া? বৰ্তমান মই এই য'ত আছোঁ এইখিনি 7টা আছে। হয় আৰু বেকফালে আছে 1টা, আৰু এজেগাত আছে আপোনাৰ বাঁহৰে বনাই থোৱা আছে 1টা। টোটেলি আপোনাৰ 9টা, 9টা আছে। হয় ফাৰ্মখনত টোটেল গাহৰি কেইটামান আছে এতিয়া? 40 আছে। 40 পোৱালি বাদে, পোৱালি বাদে পোৱালিটো পোৱালিটো হয় কিমানটামান হ'ব আপোনাৰ? পোৱালিটো এতিয়া সম্পূৰ্ণকৈ গণতি কৰিব পৰা, গণতি কৰা হোৱা নাই, তথাপিতো পোৱালি আপোনাৰ এতিয়া 30টামান আছে পোৱালি। হয় বৰ্তমান আপোনাৰ ভৱিষ্যত পৰিকল্পনাটো কি? ভৱিষ্যত পৰিকল্পনা মানে ইয়াতকৈ আৰু ডাঙৰকৈ বনোৱা মানে ভাবিছোঁ আৰু, ডাঙৰকৈ যেন বনাব পাৰোঁ। আৰু উন্নত জাতৰ গাহৰি আনিম বুলি ভাবিছেনে বা? নাই উন্নত মানে কি, এয়াই এয়াই আৰু আপোনাৰ এইবিলাকেই আৰু, বেলেগ উন্নত আনিনো কি, আপোনাৰ খাদ্যৰ ওপৰতে কথা। হয় আপুনি খাদ্য গাহৰি যদি ভাল খাদ্য খুৱায় সোনকালে আপুনি তাৰ লাভটো পাব। হয় যদি আপুনি গাহৰি পুহিছোঁ পুহিছোঁ বুলি যদি আৰু দানা দিলোঁ খালেও খাল নেখালেও নাই বুলি চাই থাকে নহ'ব, সি কি খাইছে কি নাখাইছে খোজ পাইছে নাই কেনেকুৱা সব চাব লাগিব। এই ফাৰ্মখন অকলে মেইনটেইন কৰে না আপোনাৰ লগত কোনোবা জড়িত হৈ আছে? ফাৰ্মখনৰ মেইনটেনেঞ্চটো মানে কি, মই বুলি মই আছোঁ আৰু মোৰ মিছেছ আছে। হয় আৰু মোৰ গাঁৱৰে সম্পৰ্কীয় এজন মানুহ মোৰ ঘৰতে থাকে বৰ্তমান, তেখেতে কচু চচু কাটি কৰি সিজাই কৰি দানাবিলাক ৰেডি কৰে আৰু। হয় অলপ কচু এতিয়া বনোৱা আছে নে দানাটো আপোনাৰ? অঁ এতিয়া বৰ্তমান কচু সিজাই থকা হৈ আছে। আপুনি দেখা দিয়ক অলপ, আহক। ইয়াত কি কি দিয়া হৈছে এইটো? ইয়াত চাউল, কচু আৰু পলিচ, হয় চাপৰ আৰু ব্ৰইলাৰ পেটুকা, ব্ৰইলাৰ পেটুকা দিয়া হৈছে নি? ব্ৰইলাৰ পেটুকা চেটুকা কিবা মাথা চাথা ঠেং চেং এইবিলাক সব আনি দি দিওঁ, সিজাই দিওঁ। বনোৱাতে আপোনাক কিমান টাইম লাগে এইটো বনোৱা টাইমটো? হয় বনোৱা টাইমটো খুব বেছি, আপোনাৰ ভালকৈ জুই চুই হ'লে 1 ঘণ্টাত হৈ যায় আৰু। এখেত কোন হয় আপোনাৰ? এখেত আমাৰ গাঁৱৰে আমাৰ সম্পৰ্কীয় মানে দাদা আৰু, তেখেতে ইয়াতে বৰ্তমান দানা চানা সিজোৱা কৰাত মানে কচু কাটালৈকে তেওঁ মানে সেই মেইনটেনেঞ্চ কৰি থাকে আৰু। এইটো হেৰি দিয়া হৈছে চাউলৰ চাউল দিয়া হৈছে মানে ভাতটো সিজাই দিয়া, লগতে ইয়াত ব্ৰইলাৰ আছে, ব্ৰইলাৰ পেটুটো আছে আৰু কচু আছে। হয় তাৰপিছত ইয়াৰ পিছত ইয়াৰ লগত আকৌ চাপৰ পলিচ, চাপৰটো দিয়া গৈছে, চাপৰ দিয়া যাব নাই, দিয়া নাই, দিম আৰু দিব। তাৰপিছত পলিচ গুড়া দিম, তাৰপিছত অলপ নিমখ দিম। এইকেইটা কি হয় এইটো আপোনাৰ?
এইটো ভিটামিন ভিটামিন এইটো ভিটামিন এইফালে বৰ্তমান এতিয়া ফাৰ্মত কলমৌ দিব আপোনালোকে দেখা নাই যদি চাই লওক এপাক আমি এতিয়া মোৰ লাজ নকৰোঁ।